हाय फ्रेंड्स की खबर आशा करूँ सकोले भाले आसे। आजिर ए भिडिओटोर जरिए आलोचना करिम बर्तमान रंग चेनेलत सम्प्रचारित होई थका कृष्ण आकी धारावाहिकखनत अभिनय करा रंगर विषय, रंगर प्रकृत नाम कि, केतिया जन्मग्रहण करिसिल, घर कत, एई सकोलोबोर कथा ए भिडिओटोर जरिए आपोनालोकक जानाबोले चेष्टा करिम। गतिके बोलक देरी नकरि आजिर ए भिडिओटो आरम्भ करूँ। रंगर प्रकृत नाम হৈছে জয়শ্রী বর্মন। জয়শ্রী বর্মনৰ জন্ম হৈছিল 1999 চনৰ আগষ্ট মাহৰ 30 তাৰিখে নলবাৰী জিলাত। জয়শ্রী বর্মনৰ আজিৰ দিনটোৰ অনুসৰি বৰ্তমানৰ বয়স হৈছে 21 বছৰ 7 মাহ 2 দিন। জয়শ্রী বর্মনৰ ঘৰমতা নাম অথবা নিকনেম হৈছে জয়া, আৰু জয়শ্রী বর্মনৰ পিতৃৰ নাম হৈছে জয়রাম বর্মন। জয়শ্রী বর্মনৰ শিক্ষাগতৰ অৰ্হতাৰ কথা যদি কওঁ, জয়শ্রী বর্মনে MNC গার্লস হাই স্কুলৰ পৰা মেট্ৰিক পৰীক্ষাত শিক্ষাতীৰে উত্তীৰ্ণ হৈছিল। HS পঢ়িছিল নলবাৰী কলেজত আৰু গ্ৰেজুৱেচন কমপ্লিট কৰিছে হন্দিকৈ গার্লস কলেজৰ পৰা। জয়শ্রী বর্মনৰ হাইট ৱেটৰ কথা যদি কওঁ, জয়শ্রী বর্মনৰ হাইট হৈছে 5.3 ইঞ্চ এপ্ৰক্স আৰু ৱেইট হৈছে 47 কেজি এপ্ৰক্স। জয়শ্রী বর্মনৰ প্ৰফেচন হৈছে মডেল এণ্ড এক্ট্ৰেছ আৰু জয়শ্রী বর্মনে বৰ্তমান গুৱাহাটীত বসবাস কৰে। বন্ধুসকল, আজিৰ এই ভিডিঅ'টো ইমানেই আছিল। যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক এটা কৰি দিব আৰু লগতে কৃষ্ণ আকী ধাৰাবাহিকখন চাই ভাল পোৱাসকলে এই চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব, কিয়নো আহিবলগীয়া নতুন নতুন ভিডিঅ'বোৰ আপোনালোকে সহজতে পাই থাকিবৰ বাবে। ধন্যবাদ।